আজি এজন ধৰ্মগুৰুৰ কথা ক'বলৈ লৈছোঁ সাধাৰণতে ধৰ্মগুৰু বুলি ক'লে আপোনাৰ মনলৈ কি আহে নিশ্চয়কৈ একোজন নিষ্কলোষ আৰু প্ৰেম ভাতৃত্ববোধৰ বাণী বিলাই ফুৰা মহান ব্যক্তিৰ কথাই মনলৈ আহে ধৰ্মগুৰু বুলিলে আপোনাৰ মনলৈ আহে ভক্তসকলক জীৱনত সফলতা লাভ কৰিবলৈ জ্ঞান গৰ্ব উপদেশ প্ৰদান কৰা এজন মৰমীয়াল লোক যাক দেখিলেই সকলোৰে শ্ৰদ্ধাত মূৰ দৌ খাই যায় কিন্তু আজি এনে এজন ধৰ্মগুৰুৰ কথা ক'বলৈ লোৱা হৈছে যি প্ৰেম ভাতৃত্ববোধ মানৱতাবাদ এইসমূহৰ পৰা বহু যোজন দূৰৈত অৱস্থান কৰি আহিছে চাওঁ আহক এই সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন নমস্কাৰ মই লোচন কৌশিক আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও য়াটী নৰসিংহান সৰস্বতী উত্তৰ প্ৰদেশৰ গাজিয়াবাদস্থিত বিখ্যাত দশণা দেৱী মঠৰ প্ৰধান পুৰোহিত এইজন ধৰ্মগুৰু দশনা দেৱী মঠ উত্তৰ প্ৰদেশৰ ৰাজনৈতিক জগতখনত এটা অতি প্ৰভাৱশালী ধৰ্মীয় প্ৰতিষ্ঠান কিন্তু আপোনাৰ মনলৈ একোজন উদাৰ ধৰ্মগুৰুৰ যিখন প্ৰতিচ্ছবি আহে তেনে নহয় এইজন ধৰ্মগুৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ অতি ঘনিষ্ঠ এইজন ধৰ্মগুৰুৱে বিচাৰে যে ভাৰতৰ মুছলিম নিধনযজ্ঞ হওক ভাৰতত সাম্প্ৰদায়িক ঘৃণা বিয়পক ভাৰত যিকোনো প্ৰকাৰে হিন্দু ৰাষ্ট্ৰ হওক ধৰ্মগুৰুজনৰ মুখেৰেই শুনক कैदपुर विस्फोरक भाष्य एक एक मुसलमान को बता रहा हूं और देश इस्लाम से मुक्त तो होगा कितने ही नेता कितने ही बड़वे कितने ही दलाल कोशिश कर ले, लेकिन मेरा खून जो मैं इस मिट्टी में मिलाऊंगा एक दिन रंग लाएगा और मेरे बच्चे जगेंगे और जिस दिन हिंदुओं ने गद्दारी छोड़कर जिस दिन पेट की गुलामी छोड़कर যোৱা বৰ্ষৰ সোতৰ ডিচেম্বৰৰ পৰা ঊনৈশ ডিচেম্বৰলৈকে পৱিত্ৰ চহৰ হৰিদ্বাৰত এখন গোপন ধৰ্ম সংসদ অনুষ্ঠিত হৈছিল ধৰ্ম সংসদৰ মূল উদ্দেশ্য আছিল মুছলিম ধৰ্মৰ বিৰুদ্ধে ব্যাপক হাৰত ঘৃণা আৰু উচতনি বিয়পোৱা কেইবাজনো হিন্দু ধ ধৰ্মে তাত ঘৃণা ভৰা বক্তৃতা প্ৰদান কৰে অনুষ্ঠানটোৰ এজন বক্তাৰ এনেধৰণৰ ভাষণৰ কিয়দাংশ শুনোৱা হওক বেছি হতিয়াৰী তুমি বচানে হম কেৱল খেৰ কিতাপ দিনক হাইফ এই ধৰ্ম সংসদৰে প্ৰধান আয়োজক আছিল য়াটী নৰসিংহানন্দ তাৰ পাছৰে পৰা এওঁক লৈ ব্যাপক চৰ্চা হ'বলৈ ধৰিছে ধৰ্ম সংসদৰ বিৰুদ্ধে প্ৰতিবাদ হ'বলৈ ধৰে য়াটী নৰসিংহানন্দক আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিছিল কিন্তু জামিনত মুকলি হয় জামিনত মুক্তি লাভ কৰি পুনৰ সাম্প্ৰদায়িক মন্তব্য দিব ধৰে য়াতি নৰসিংহানন্দে যোৱা দেওবাৰে দিল্লীৰ এখন হিন্দু মহাপঞ্চায়ত অনুষ্ঠিত হয় তাত জ্ঞাতি নৰসিংহানন্দই ভাৰতৰ মুছলিমসকলৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰে কয় যে যদি ভাৰতৰ প্ৰধানমন্ত্ৰী পদত এজন মুছলমান অধিষ্ঠিত হয় তেনেহ'লে পঞ্চাছ শতাংশ হিন্দু ইছলাম ধৰ্মলৈ ৰূপান্তৰিত হ'ব লগা হ'ব কেৱল সেয়াই নহয় মুছলমান প্ৰধানমন্ত্ৰী হ'লে চল্লিছ শতাংশ হিন্দু নিহত আৰু দহ শতাংশ দেশৰ পৰা নিৰ্বাচিত হ'ব বুলিও ভয়ংকৰ মন্তব্য কৰে তেওঁ ভাৰতত কেতিয়ালৈ মুছলিম প্ৰধানমন্ত্ৰী হ'ব সেয়াও সদৰি কৰে ধৰ্মগুৰুজনে কয় যে দুহেজাৰ ঊনত্ৰিছৰ পৰা দুহেজাৰ চৌত্ৰিছ চন বা দুহেজাৰ ঊনচল্লিছ চনত ভাৰতে মুছলমান প্ৰধানমন্ত্ৰী লাভ কৰিব ইয়াৰ পৰা বাচিবলৈ হিন্দুসকলক হাতত অস্ত্ৰ তুলি ল'বলৈও উচতনি যোগায় তেওঁলোক ইছলাম চিলাৰ আৰক্ষীয়ে এই সন্দৰ্ভত ভাৰতীয় দণ্ডবিধি এশ তেপন্ন ধাৰাৰ অধীনত এটা গোচৰ ৰুজু কৰিছে কিন্তু ইয়াতে নৰসিংহ নন্দৰ হাত ইমানেই দীঘল যে তেওঁ আইনৰ উৰ্ধত এনেধৰণৰ মন্তব্যসমূহ নিঃসন্দেহে ভাৰতৰ সংবিধানৰ নীতি বিৰোধী মন্তব্য ভাৰতীয় ৰাজনীতিত সকলো ধৰ্ম জাতিৰ লোকৰ অংশগ্ৰহণ এটা সংবিধান স্বীকৃত নীতি তেনেস্থলত ধৰ্মগুৰুজনৰ মন্তব্যই ভাৰতীয় সংবিধানৰ মূল ভেটিকেইটা কুঠাৰঘাত কৰা নাইনে কিন্তু ভাৰতীয় সংবিধানত কোঠাৰঘাত কৰাটো ধৰ্মগুৰুজনৰ বাবে অতি সহজ কাম ইয়াৰ কাৰণ হৈছে তেওঁ সংবিধান আদালত একো বিশ্বাস নকৰে যিসকলে সংবিধান আইনৰ কথা কয় তেওঁলোকক ধৰ্মগুৰুজনে অভাৱ্য আচৰণেহে কৰিছে তেওঁৰ মুখেৰেই শুনক কেৱল ভাৰতীয় সংবিধানেই নহয় প্ৰাক্তন ৰাষ্ট্ৰপতি তথা মিছাইলমেন ডক্টৰ এ পি জে আব্দুল কালামৰ ওপৰতো আপত্তিজনক মন্তব্য কৰি আহিছে য়াতি নৰসিংহানন্দই এবাৰ তেওঁ আনকি প্ৰাক্তন ৰাষ্ট্ৰপতিজনক জিহাদী নাম্বাৰ ওৱান বুলিও আখ্যা দিছিল তেওঁৰ মতে কালামে পাকিস্তানক ভাৰতৰ পৰমাণু বোমাৰ ফৰ্মুলাসমূহ বিক্ৰী কৰিছিল তদুপৰি দেশৰ আগশাৰীৰ শিক্ষানুষ্ঠান আলিগড় মুছলিম ইউনিভাৰ্চিটি আৰু জামিয়া মিল্লাই ইছলামিয়াক লৈও তেওঁ বিতৰ্কিত মন্তব্য কৰিছিল কৈছিল যে এইসমূহ প্ৰতিষ্ঠানে ভাৰতক আফগানিস্তানৰ দৰে মুছলিম দেশ কৰি তুলিব এইখিনিত এটা গভীৰ প্ৰশ্ন হৈছে চৰকাৰৰ জনবিৰোধী নীতি হিন্দুত্ববাদৰ বিৰোধ কৰিলেই যিকোনো লোকক দেশদ্ৰোহী ৰাষ্ট্ৰদ্ৰোহী বুলি কোৱা হয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হয় কিন্তু মুছলিম নিধনযজ্ঞৰ উচতনি দেশৰ সংবিধান দেশৰ সুপ্ৰিম ক'ৰ্টৰ বিৰুদ্ধে এইদৰে উত্তেজিত মন্তব্য কৰা য়া নৰসিংহানন্দক কোনে নাকি লগাব কোন আছে এই ধৰ্মৰ বেপাৰীবোৰৰ আঁৰত কাৰ হৈ কাম কৰি আছে এওঁলোকে কাৰ স্বত্ৰ ছায়ত থাকি ভাৰতক গৌৰৱান্বিত কৰা বিজ্ঞানী আব্দুল কালামৰ ওপৰতো কোনো তথ্য প্ৰমাণ নথকাকৈ ভয়ানক মন্তব্য কৰিব পাৰে এওঁলোকে এয়াই নেকি প্ৰধানমন্ত্ৰীৰ সপোনৰ নিউ ইণ্ডিয়া এয়াই নেকি বিশ্বগুৰুৰ ভাৰত আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও যদি আপোনালোকে ফেচবুকত চাই আছে আমাৰ ফেচবুক পেজ লাইক কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোকে ইউটিউবত চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব